প্রকাশহঁতৰ গাঁৱলৈ ট্ৰেইনেৰে যোৱাৰ সুবিধা নাই। ট্ৰেইন নচলে, বাছ চলে। গাঁওখনৰ মাজেৰে পাৰ হৈ যোৱা নেশ্যনেল হাইৱেটোৰে লৰি, ট্ৰাক, টেক্সি আৰু প্ৰাইভেট কাৰবোৰ দিনে নিশাই অহা যোৱা কৰে। ৰাতিপুৱাৰ প্ৰথম বাছখনতে প্ৰকাশহঁতে গৈ দুপৰীয়াৰ অলপ আগে আগে গাঁও পালে। প্ৰকাশহঁত মানে প্ৰকাশ আৰু সি থবলৈ যোৱা ৰোগীজন ঠগীৰাম। ঠগীৰামক ঘৰত থৈ প্ৰকাশ যেতিয়া নিজৰ ঘৰলৈ আগবাঢ়িল, বেলি তেতিয়া মূৰৰ ওপৰত। ঠগীৰামৰ ঘৰৰ পৰা সিহঁতৰ ঘৰলৈ বেছি দূৰ নহয়, ডেৰ দুই ফাৰ্লঙৰ বাট। কিন্তু সি ঘৰ নাপালেগৈ। ঘৰমুখী হৈ আগবাঢ়ি যোৱা প্ৰকাশৰ নিচেই ওচৰতে ব্ৰেক টানি চাইকেল এখন ৰৈ গ'ল। চাইকেল আৰোহীজনে তাৰ ভৰিৰ পৰা মূৰলৈ লক্ষ্য কৰি সুধিলে, এইটো আমাৰ প্ৰকাশ ভাইটি নহয়নে? প্ৰকাশে মানুহজনক চিনি পালে। ইমান সময়ে সি মনেই কৰা নাছিল। লৰালৰিকৈ কৈ উঠিল, এ বকুল ককাইটো দেখোন, ক'ৰ পৰা আহিলে? তুমি এইবাৰ কোন ইয়াৰ পালাগৈ? ফিফটি ইয়াৰ নহয়নে? হয় ককাইদেউ। বেছ বেছ, আৰু এবছৰৰ পিছতে ডাক্তৰ হৈ ওলাই আহিবাই। পিছে আমাৰ নিচিনা হতভগীয়াবোৰৰ দৰে গাঁৱলৈ আহিবানে চহৰতে থাকিবা? চাওঁচোন, আগে পাছ কৰি লওঁ, তাৰপিছত চাকৰিয়ে য'লৈ টানি নিয়ে যাবই লাগিব। নহ'লে আমাৰ দৰে দুখীয়া মানুহবোৰৰ ক্লিনিক অথবা ফাৰ্মাচী খোলাৰ সামৰ্থ্য জানো আছে? চাইকেলখন ঠেলি নিয়া বকুলৰ সৈতে প্ৰকাশ আগবাঢ়ি গৈ তিনিআলিৰ চকটোত ৰ'ব খুজিছিল, কাৰণ সেই চকটোৰ পৰা দক্ষিণলৈ যোৱা বাটটোৰে প্ৰকাশহঁতৰ ঘৰলৈ যাব লাগে। কিন্তু সি সেই বাটটোৰে নগৈ বকুলৰ লগে লগে পূবলৈ যোৱা বাটটোৰে আগবাঢ়ি গ'ল। বকুলক অকণমান আগবঢ়াই দি উভতি আহিব। বকুল বৰা ডাক্তৰ, যি বছৰত সিহঁত গুৱাহাটী মেডিকেল কলেজত ভৰ্তি হৈছিল, সেই বছৰতে বকুলহঁতৰ বেটছটোৱে পাছ কৰি কলেজ এৰি ওলাই আহিছিল। সি ভাবিলে সিহঁতৰ কলেজ হাস্পাতালখনত বকুল ককাইদেউহঁতৰ দৰে চিনচিয়াৰ মানুহ কিছুমানৰ অত্যন্ত প্ৰয়োজন হৈ পৰিছে। কিন্তু এইবোৰ মানুহে কলেজ হাস্পাতালত চাকৰি নাপায়। খুব কম দিনৰ ভিতৰতে অসম্ভৱ চিনচিয়াৰ সিহঁতৰ বকুল ককাইদেউ ল'ৰাবোৰৰ মাজত জনপ্ৰিয় হৈ পৰিছিল। অকণো ছিনিয়ৰিটি কমপ্লেক্স নথকা বকুল বৰাই তেতিয়াই সিহঁতক হাস্পাতালখনৰ উন্নতিৰ উপায় বিচাৰি সিহঁতৰ লগত আলোচনা কৰা। বকুল বৰা আলোচনাৰ শেষত প্ৰায়ে উত্তেজিত হৈ পৰে, কথাবোৰো বৈপ্লৱিক হৈ পৰে। কিন্তু পিছ মুহূৰ্ততে হতাশ হৈ যায়, নিৰুপায় হৈ পৰে। তাৰপিছত আৰম্ভ কৰে হাঁহি ধেমালি। তেনেকৈয়ে সিহঁতৰ মনবোৰ বিপ্লৱী আৰু সজীৱ কৰি তোলা বকুল বৰা এদিন কলেজ এৰি গুচি আহিছিল। সিহঁতৰ সিদিনা বেয়া লাগিছিল, মনবোৰ সেমেকিছিল। প্ৰকাশহঁতৰ গাঁৱলৈ অহা বকুল বৰাৰ স্বাস্থ্য এই কেইবছৰতে বৰ বেয়াকৈ ভাঙি পৰিছে। কৰ্তব্য সচেতন আৰু নিষ্ঠাবান মানুহবোৰ এনেকুৱাই হয় নেকি, নিজৰ স্বাস্থ্যৰ প্ৰতি অৱহেলা কৰিবলৈ শিকে? এৰা, মেডিকেল কলেজলৈ অহা বিপ্লৱী মনবোৰ তেনেকৈ এদিন মৰহি যায়, সেমেকি পৰে। মানৱ সেৱাৰ নামত ৰাইজক প্ৰবঞ্চনা কৰা বুলি আক্ষেপ কৰিবলৈ শিকে। সেমেকি যোৱা বিপ্লৱী মনটোৰ দৰে এদিন স্বাস্থ্যও ভাঙি পৰে। কলেজ, হাস্পাতাল আৰু হোষ্টেলৰ বেৰবোৰত লিখি থোৱা ডাঙৰ ডাঙৰ আখৰকেইটা তাৰ চকুৰ আগত ভাঁহি উঠিল। আই ডু নট ফৰ এ ৰয়েল ৰিয়েল মাছপেয়াৰ ফৰ এ ৰিলিজ অৰ ফৰ পেৰাডাইজ টু ছাৰ্ভ টুজ বেণ্ড উইথ গ্ৰীফ আই ডিজায়াৰ এণ্ড কাম দেয়াৰ চৰোজ এণ্ড হেল্প দেম এৰাইজ। অথচ বকুল বৰাৰ সৈতে একেলগে পাছ কৰি কলেজৰ পৰা ওলাই অহা দুৰ্গা শৰ্মা, নজৰুল ইছলামহঁতে ইতিমধ্যে গুৱাহাটীত বৰ ঘৰ সাজিছে। কথাবোৰ ভাবি প্ৰকাশৰ বৰ বেয়া লাগি গ'ল। ককাইদেউ, স্বাস্থ্যৰ প্ৰতি আপুনি অকণো চকু নিদিয়াটো বৰ অন্যায় হৈছে। অপ্ৰয়োজনীয় উপদেশ এটাৰ দৰে প্ৰকাশৰ কথাষাৰ অকণো গুৰুত্ব নিদি বকুল বৰাই মিচিকে হাঁহিলে। স্বাস্থ্য এদিন আছিল কাৰণেহে আজি ভাঙিছে, হেৰুৱা স্বাস্থ্য ঘূৰাই আনিব পাৰি, কিন্তু ভাঙি যোৱা মন আৰু ঘূৰাই আনিব নোৱাৰি, বুজিছা ভাইটি? বাৰু এতিয়া সেইবোৰ বাদ দিয়া, তোমাৰ আৰু কলেজৰ খবৰ বাতৰি কোৱা। হোষ্টেলবোৰত আগৰ দৰে আজিকালি জমে নে নজমে? অঁ, কলেজলৈ দুখন নতুন বাছৰ কথা আছিল নহয়, সে আহিলনে? হোষ্টেলৰ খবৰ নোৱাৰি কি ক'ম ককাইদেউ, কলেজৰ খবৰচোন কাকতে পত্ৰই পায়েই থাকে। বাছকেইখনৰ অৱশ্যে কিছু পৰিৱৰ্তন হৈছে, আগতকৈ ঘনাই বেয়া হৈ থাকে, মাজ বাটত ঠেহ পাতি ৰৈ যোৱা স্বভাৱটো বাঢ়িছে। কিয়, নতুন বাছ অহাৰ কথা আছিল নহয়? আপোনালোকৰ দিনৰ বাছকেইখনকে আমি নতুন বাছ বুলি ধৰি লৈছোঁ। হেৰি নহয়, সেই যে ঘোষ ড্ৰাইভাৰ, আজিকালি সি আছেনে নাই? হে আছে ককাইদেউ, কিয় সুধিলে?
কথা এটা মনত পৰি হাঁহি উঠিছে। বুঝিছা, কলেজীয়া জীৱনটো সঁচাকৈ বৰ ৰঙীন আছিল। এবাৰ কি হ'ল জানা, মই যেতিয়া তৃতীয় বাৰ্ষিকত ৰাতিপুৱা 5 বজাত ক্লাছ, মই আকৌ সদায় ঘোচৰ গাড়ীতহে যাওঁ দেই। সন্দিকয় কলেজৰ সন্মুখৰ চিৰিকেইটা দেখিছা নহয়, অফ পিৰিয়ডত ছোৱালীবোৰে তাতে বহি আড্ডা মাৰে। ওচৰতে ৰৈ থকা চানাচুৰলৈকে তাৰ পৰা চানাচুৰ কিনে, কিছুমানে ফালৰি কাটি গৈ দীঘলী পুখুৰীৰ পাৰৰ গছকেইজোপাৰ তলত ৰৈ থাকে। দুপৰীয়া 5 বজাৰ পৰা হোষ্টেললৈ উভতি আহোঁতে আমি সিহঁতক সদায় জোকাওঁ। সেইদিনাও ক্লাছ কৰি হোষ্টেললৈ উভতিছিলোঁ। কেইডালমান ফুলৰ মালা আৰু ফুল কিছুমান হাতত লৈ হাস্পাতালৰ দুৱাৰমুখত ৰৈ থকা সৰু ল'ৰা এজন আমাক দেখি আগবাঢ়ি আহিল। ফুল আৰু ফুলৰ মালাৰ আমাৰ প্ৰয়োজন নাছিল, কিন্তু বেচাৰ অভাৱক্লিষ্ট মুখখন দেখি কিনিবলৈ আমি বাধ্য হৈছিলোঁ। সিদিনা আমাৰ প্ৰায়বোৰৰ হাতত ফুল আৰু ফুলৰ মালা, মোৰ হাততো আছিল জবা ফুলৰ মালা আধাৰ। বাছখন ছোৱালী কলেজৰ সন্মুখেৰে পাৰ হৈ যাওঁতে ছোৱালীবোৰৰ গালৈ আমি মালা আৰু ফুলবোৰ দিলোঁ ছটিয়াই, সিহঁতেও বুটলি ল'লে। মই দলিয়াই এতিয়া মালাধাৰ গৈ এজনী ছোৱালীৰ ডিঙিত সোমালোঁগৈ। তাৰপিছত কি হ'ল জানা, ঘোচৰ বাছখনটো অচল হৈ পৰিল, নচলে। ঘোচে এক্সিলেটৰ দবাইছেহে দবাইছে, নাই ইঞ্জিনৰ শাৰী শব্দ নাই। ছোৱালীবোৰে গালি পাৰে বুলি ইফালে আমাৰ ভয়ত নাই, এজাৰ হওক সিহঁতৰ কেম্পাছ দিয়াচোন। আমি কওঁ ঘোচ চলোৱা, সি কয় বাবু নচলে, যা বাপেকে। এতিয়াহে মৰিলোঁ, 14 পুৰুষ সোপাকে উদ্ধাৰিব এতিয়া। আৰু হয়হে হয়, ছোৱালীবোৰে আমাৰ ফালে চাই আছে। যি হয় হ'ব, গালি খালেও খাম বুলি আমি গাড়ীৰ পৰা আটাইবোৰ নামি পৰিলোঁ। হওক, উদ্দেশ্য ঘোচৰ বাছ ঠেলিম। কিন্তু ছোৱালীজাকৰ সন্মুখত গাড়ী ঠেলিবলৈ আমাৰ সন্মানত লাগিল। ভাগ্য ভাল, সিহঁতে আমাক আক্ৰমণ কৰিব খোজা নাই। মোৰ হাতৰ মালাডাল গৈ ডিঙিত সোমোৱা ছোৱালীজনীক জোকাই সিহঁতে ধেমালি কৰিছে। লাজত বেচেৰি মৰি যাওঁ অৱস্থা। তাইলৈ মোৰ বৰ বেয়া লাগিল। এবাৰ তাইৰ চকুৱে চকুৱে পৰাত অপৰাধীৰ দৰে মই তলমূৰ কৰিলোঁ, কিন্তু সাৰি যাব নোৱাৰিলোঁ। কেইজনমান ছোৱালী আগবাঢ়ি আহি মোক জোকাবলৈ আৰম্ভ কৰি দিলে। হেৰি ককাইদেউ, জবাক জবা ফুলৰ মালা পিন্ধালেই যেতিয়া একেবাৰে লৈ যাওক। সি আন এজনে কাট মাৰিলে, ফাৰ্নিচাৰ চেটটোহে দিব নোৱাৰিম দেই ককাইদেউ। বেটীহঁতৰ চকু কম নহয়, ঠিক ধৰিছে, এইধাৰ মালা যে ময়েই দলিয়াই দিছিলোঁ। বুজিলোঁ ছোৱালীজনীৰ নাম জবা, তাই মোলৈ চাই আছিল। ভাব, তুমিহে ইহঁতবোৰৰ মাজত মোক এইখন নগুণাকটি কৰিলা। তাৰপিছত কি হ'ল বুজিছাই নহয়, বকুল ককাইদেউ কোৱাৰ পৰা থমকি দূৰ। সি সুধিব হৈছিল পিছে জবাক বিয়া কৰালে নে নাই, কিন্তু সোধাৰ সাহস নহ'ল। তাৰপিছত কি হ'ল জানা, আমাৰ প্ৰেমৰ কাহিনী দুয়োখন হোষ্টেলতে ৰাষ্ট্ৰ হৈ পৰিল। দুয়োখন মানে এখন আমাৰ, বাকীখন সন্দিকয় কলেজ হোষ্টেল। তেতিয়াৰ পৰা হাস্পাতাললৈ অহা যোৱা কৰোঁতে বাছৰ যিটো ছাইড ছোৱালী কলেজৰ ফালে পৰে, সেই ছাইডটোত বহিবলৈ ল'ৰাবোৰৰ মাজত হেতা ওপৰা লাগে। সিহঁতৰ হাতত বিভিন্ন তৰহৰ ফুলৰ মালা। এনেদৰে মালা দলিওৱাৰ পৰ্ব আৰম্ভ হ'ল, কিন্তু সদায় নহয় দেই, মাহেকত কেতিয়াবা কাচিত এদিন বা দুদিনহে। কিন্তু সিহঁতে দলিয়াই দিয়া মালা কোনোজনী ছোৱালীৰ মূৰত নপৰিল, ডিঙিটো নোসোমাল। এদিন কোনো এজনে দলিয়াই দিয়া মালা আধাৰ শাৰী পাতি ৰৈ থকা চানাচুৰলাকেইটাৰ এজনৰ ডিঙিত গৈ সোমালগৈ। কথাবোৰ শুনি প্ৰকাশৰ হাঁহি উঠিল। ডাক্তৰ বকুল বৰাৰ কাহিনী শেষ হোৱাৰ পিছতহে তাৰ খেয়াল হ'ল, ঘৰৰ পৰা সি বহুদূৰ আঁতৰি আহিছে। সি আৰু আগবাঢ়িব নোখোজিলে। কিন্তু বিদায় ল'ব খোজা প্ৰকাশৰ বাহুত থাপ মাৰি ধৰি বকুল বৰাই কৈ উঠিল, নেভাৰ, ইমান দিনৰ মূৰত লগ পাইছোঁ, আগে মোৰ তালৈ যাব লাগিব, তাৰপিছত ঘৰলৈ যাবা। প্ৰকাশৰ ভোক আৰু ভাগৰ লাগিছিল, বেলিও ভালেমান হৈছে, গতিকে সি বকুলৰ লগত যাবলৈ আপত্তি কৰিছিল। কিন্তু তাৰ আপত্তি নৰজিল। কোৱাৰ্টাৰ পাই তাৰ বকুল ককাইদেউ হুলস্থুল লগাই দিলে, আগে একাপ চাহ খাই লওঁ, কি কোৱা ভাইটি, তাৰপিছত গা ধোৱা নে ভৰি হাত ধোৱা ধুই ল'বা, আজি কিমান দিনৰ মই দুইজনে একেলগে খাম ভাবি চোৱাচোন। মনৰ ৰঙত বকুলে চিঞৰি মতা তাৰ নবৌজনী ড্ৰয়িং ৰুমলৈ ওলাই আহিল, মৰম লগা এজনী ধুনীয়া পোৱাৰী। এই আমাৰ ডাক্তৰ ভাইটি প্ৰকাশ, বুজিছা জবা, তাহানিৰ সেই মালা দলিওৱা কাহিনীটো আজি এওঁক ক'লোঁ, শুনি বৰ স্ফূৰ্তি পাইছে। গিৰিয়েকৰ কথাত মানুহজনে বৰ লাজ পাইছিল। আবেলি তাৰ বকুল ককাইদেউ আৰু নবৌজনীৰ পৰা বিদায় লৈ ঘৰলৈ উভতিছিল। বাটৰ দুয়োকাষৰ পকা ধানবোৰৰ সোণালী ৰংটো তাৰ বৰ ভাল লাগিল। এনে সময়তে ঘৰলৈ আহিলে সেইকাৰণেই তাৰ উভতি যাবলৈ মন নাযায়। কিন্তু উপায় নাই, কাইলৈ চৌধুৰী ছাৰৰ ক্লাছ আছে। এ কেছ অফ ছিজোফ্ৰেনিয়া, চিহ, এইবোৰ যে ভাবিছোঁ কেতিয়াও হ'ব নোৱাৰে, নহয়, অনুচ্চ সুৰত অলকে নিজকে ক'লে। মনৰ দুঃচিন্তাবোৰ জোকাৰি পেলাবলৈ যত্ন কৰিলে, কিন্তু যদি হয়,
সেই প্রশ্নটোর উত্তর দিব নি সেই চটফটাই উঠিল। অলকে যে চিঁড়ি চিঁড়ি সকলকে জানাই দিব, যদি হয় তেনে তার দায়ী মহয় ত্রৈলোক্যর সন্ধান নহয়। কিন্তু সি কাক কব, কিয় কব? ত্রৈলোক্য চন্দন নতুবা তাক সমীরটোয় একু কোয়া নাই, গালি পড়া নাই। সিদিনা সমীরর কোঠাত ঘটা ঘটনাটোর কথা ইঁত চারিজনের বাইরে হোস্টেলর আন কেউ না জানিলে। সমীরে কাকু কোয়া নাই, জনওয়া নাই। অলক কিন্তু সুস্থির হব নে, অপরাধী ভাব এটাই তাক অশান্ত করে তুলিলে। হোস্টেলর প্রত্যেকজন লড়াই মনত বেজার পালে, দুঃখ করিলে, সহানুভূতি দেখালে, কিন্তু হঠাৎ কেউ এনেকা হল কেউ না জানিলে। আজি কেদিনমানের সমীর অশান্ত হয়ে পড়ছে। সমীরে হোস্টেলর করিডরত নাচে, আহে, চিঁড়ি চিঁড়ি গান গায়, কেতিয়াবা কারোবাক গালি পারে, ধমক দিয়ে, তারপর কান্দি কান্দি ক্ষমা খুঁজে, মরম করে। তোমালকে মঞ্জুমণিক কবা তোমালকর সমীর দায় মদ খায়, মারপিট করে, চিঁড়ি বাখরে গান গায়, পড়াশুনা একদম নকরে। প্রায় মঞ্জুমণির কথা কই চিঁড় বাখর করা অসংযত সমীরর প্রতি প্রথম কেদিন কোনেও সিমান গুরুত্ব দিয়া নাছিল। ভাবিছিল মদর নিচাত সি বলিয়ালি বলকিছে, কিন্তু পিছলৈ সকলে বুঝিছিল হ্যাঁ মদর নিচা নহয়, কোরবাত যেন কিনা বিজুতি ঘটিছে। এই শালা, তোমালে কলেজ জ্বলাই দিব নোৱাৰা, ইয়ালৈ কি করবলে আইসা? মরি যাওক সব বেমারি, পৃথিবীর সববোর মানুষ, সববোর শয়তান, ধুরন্দর, বদমাস, তেজ পিয়ার দল, পৃথিবীত ন্যায় নাই, সত্যর মূল্য নাই, ডাক্তর হয়ে কি করবা, মানব সেবা? থুই! হাঁহি হাঁহি মাটিত বাগরি পড়া সমীরে হোস্টেলর বেড়ত গুড়ি আই, তারপর আকো চিঁড় বাখর আরম্ভ করে। অসীমতে কোঠার ভিতরের প্রায় সমীরর বলিয়ালিব শুনি থাকে। কোনো লড়াই পড়িব নে, ওলাই যাবলে সিঁতর সাহস নহয়, ওলাই গেলে সিঁতক নতুন নতুন প্রশ্ন করব, আগগুড়ি নোহা কথাব সুধিব। কিন্তু রুমর ভিতর সুমাই থাকিও অসীমতে অব্যাহতি নাপায়। সমীরে আহি সিঁতর কোঠার দোয়ারখনত ঢুকিয়াই ঢুকিয়াই চিঁড়ে, এই অসীম, দোয়ার খোলা, দোয়ার খোলা বলিছো, খোলা! পড়িছা? পড়ি শুনি কি করবা? একু লাভ নাই, মদ খাবা, ফুর্তি করবা, এনজয় দ্য লাইফ, কিন্তু খবরদার ছালীবর প্রেমক বিশ্বাস নকরিবা। চিঁড় বাখর শুনি সুপার ওলাই আহে, সমীরক ক্ষান্ত করবলে যত্ন করে, ধমক দিয়ে। সমীর, এনেদরে হুলস্থুল কৰি থাকিলে হোস্টেলৰ পৰা তুমি ওলাই যাব লাগিব, প্রিন্সিপালক রিপোর্ট করবলে মই বাধ্য হম। সুপারর কথা শুনি হাঁহি হাঁহি সমীর কেইখোজমান পিছুয়াই যায়, মৌন হয়ে পড়ে, আকৌ আগুয়াই আহে, কয়, আপুনি ভাবিছে মই মদ খাই আহিছো, মদর রাগিত হুলস্থুল করছো? নো স্যার, ইউ আর কোয়াইট রং, মই মদ খোৱা নাই। কি হল, ইংরাজি বুঝি পোৱা নাই? জানে স্যার, আই রেসপেক্ট ইউ অল অ্যান্ড লাভ মাই জুনিয়র ব্রাদার্স, কিন্তু এই সালা মঞ্জুমণি, শাট আপ, বিহেভ ইয়োর সেলফ, ইয়াত হিরো হবলৈ নাহিবা, সুপারে গর্জি উঠে। সরি স্যার, আঠুকালি সুপারর ভরি দুখনত খামুচি ক্ষমা বিচারে উসুপে, প্লিজ ফরগেট অ্যান্ড ফরগিভ মি স্যার। তারপর লাহে লাহে ঠিয় হয়ে অপরাধীর দরে সুচুক চামাক কই নিজের রুমলে আঁতরি যায়, শান্ত হয়ে পড়ে, দোয়ারখন ভিতরপর বন্ধ করে দিয়ে, কেতিয়াবা কেতিয়াবা মাছ জাতি সার পায়, হাঁহে, চিঁড়ে, তার সেই বিকট চিঁড়ত বোর্ডারবুরে সার পাই উঠে, টোপনি ভাঙি যায়। পিছদিনাও সেই একই অবস্থা, একই গুদভান্ডলি। অলকতর কোঠার দোয়ারমুখলে আহি অসীমক কোয়ার দরে চিঁড়ি চিঁড়ি কথা কয় দোয়ারত খুন্দিয়ায়। অসীম আর অলকতর বাইরে কিন্তু আন লড়াক আমনি নকরে, আনর কোঠাত নুখুন্দিয়ায়।